মৰিগাঁৱৰ বান পৰিস্থিতি ক্ৰমাৎ স্বাভাৱিক অৱস্থালৈ আহিছে যদিও এতিয়াও জলমগ্ন হৈ আছে ডেৰ শতাধিক ৰাজহ গাঁও বানৰ কবলত পৰিছে মৰিগাঁৱৰ এশ একাৱন্নখন শিক্ষানুষ্ঠান দীৰ্ঘদিন ধৰি প্লাৱিত হৈ আছে আশীখন নতুন প্ৰাথমিক বিদ্যালয় একাঠু পানীত ডুবি থকা বিদ্যালয় চৌহদত ভৰি পৰিছে মেটেকাই স্থানীয় একাংশ লোকে বিদ্যালয় চৌহদটো পৰিষ্কাৰ কৰাৰ বাবে গ্ৰহণ কৰিছে ব্যৱস্থা এই সন্দৰ্ভত আমাক সবিশেষ জনাব সাংবাদিক নজৰুল ইছলামে হয় মই এই মুহূৰ্তত উপস্থিত আছোঁ মৰিগাঁও জিলাৰ মায়ঙৰ আছিগড় এলেকাত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপদেশসমূহৰ জলপৃষ্ঠ এইবাৰ উপন্দি উঠাৰ লগে লগে জিলাখনৰ প্ৰায় দুশ পঞ্চাছখন ৰাজহগাঁও এইবাৰৰ বানত বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে আৰু জিলাখনৰ প্ৰায় এশ একাৱন্নখন প্ৰাথমিক বিদ্যালয় হাই হাইস্কুল আৰু এম ই স্কুল এইবাৰৰ বানত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছিলে আৰু এতিয়া উপস্থিত আছোঁ মই আচিগড়ৰ এখন বিদ্যালয় আচিগড়ৰ নতুন প্ৰাথমিক বিদ্যালয় এই বিদ্যালয়খনৰ পৰিৱেশ এটা দেখুৱাবলৈ চেষ্টা কৰিছোঁ বানত কিদৰে বিধ্বস্ত হৈছিলে এই বিদ্যালয়খন এয়া চাওক এতিয়া বিদ্যালয়খনৰ পৰা এতিয়ালৈকে পানী আঁতৰি যোৱা নাই এতিয়াও প্ৰায় একাঠি একঁকাল পানীত এতিয়া আক্ৰান্ত হৈ আছে এই বিদ্যালয়খন আৰু ভৰ বাৰিষাৰ সময়ত এই বিদ্যালয়খনত প্ৰায় এবুকু একঁকাল পানীত ডুব গৈ থকা পৰিলক্ষিত হৈছিলে এয়া আমি দেখুৱাইছোঁ মাত্ৰ এখন বিদ্যালয়ৰ নমুনা এই বিদ্যালয়খনত যথেষ্ট ক্ষয় ক্ষতি হোৱা পৰিলক্ষিত হৈছে আৰু এতিয়া স্থানীয় যিসকল লোক আছে গাঁওখনৰ তেওঁলোকে এতিয়া মেটেকা গুচাই থকা পৰিলক্ষিত হৈছে এইখন আমি দেখুৱাইছোঁ আছিঘৰ নতুন প্ৰাথমিক বিদ্যালয় গাগলমাৰীৰ পৰা আহি থাকোঁতে এই পথটোৰ কাষতে এই বিদ্যালয়খন দেখা পোৱা যায় এনেদৰে প্ৰায় এশ এষষ্ঠি এশ একাৱন্নখন বিদ্যালয় এইবাৰৰ বানত বেত ক্ষতিগ্ৰস্ত হোৱা পৰিলক্ষিত হৈছে আমি পুনৰবাৰ কৈছোঁ যে জিলাখনৰ যি লাহৰিঘাট ভোৰবান্ধা মায়ং যি প্ৰাথমিক শিক্ষাখণ্ড ইয়াৰে প্ৰায় এশ একাৱন্নখন বিদ্যালয় এইবাৰ যিহেতু বানত ক্ষতিগ্ৰস্ত হৈছে তাৰে ভিতৰত এখন অন্যতম হ'ল এই আচিগড় নতুন প্ৰাথমিক বিদ্যালয় আছিগড় গাগলমাৰী লেপটি পাভকআটি সান্দহঘাইটি ফলিয়ামাৰী বৰকুৰাণী খাটুবৰী কাটাশাল বালিমুখ চপৰাপাৰ ডিপৰাং ঠেংভাঙা পবিতৰা ৰজামায়ঙকে আদি কৰি মূৰকাটা তেতেগুৰি বিভিন্ন এলেকাৰ বিদ্যালয়সমূহ এইবাৰৰ বানত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে বিভাগীয় তথ্য অনুসৰি মায়াং প্ৰাথমিক শিক্ষা খণ্ডৰ অধীনস্থ প্ৰায় আঠাৱন্নখন বিদ্যালয় এইবাৰৰ বানত আক্ৰান্ত হৈছে আৰু এতিয়ালৈকে বান আঁতৰা নাই বহু বিদ্যালয়ৰ পৰা তাৰে এখন বিদ্যালয়খন এইখন আচিঘৰ প্ৰাথমিক বিদ্যালয় আমি স্থানীয় কিছুসংখ্যক লোক আছে তেখেতসকলৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম স্কুলখনৰ ধৰক চিন্তিত হৈ পৰিছে তেতিয়া আমি ভালেই চিন্তা কৰিছোঁ স্কুল তাত আছিলোঁ যেতিয়া বিদ্যালয়ত পানী সোমাইছোঁ মেটেকে চেটেকে আহি ভিতৰত সোমাইছিলে দৰ্জাকেইটা আমি তেতিয়া বন্ধ কৰি দিয়া হৈছিলে আৰু ধৰি লওক ল'ৰা ছোৱালীয়ে আহি আছে যেতিয়া ইয়াত পানী উঠি গৈছিল তেতিয়া মানে স্কুল খোলা থাকোতে বহুত অসুবিধাৰ সন্মুখীন হৈছিল ল'ৰা ছোৱালী হয় হয় তেতিয়া আপোনালোকে ৰাইজৰ ফালৰ পৰা চাফা কৰি ধন্যবাদ জ্ঞাপন কৰিছোঁ নজৰুল ইছলাম আমাক পৰিৱেশ দেখুওৱাৰ বাবে